নমস্কাৰ গুৱাহাটী টাইমছলৈ মই চাহ আলমক সকলোকে স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম বাবৰি মছজিদৰ কেন্দ্ৰ কৰি যি বিবাদৰ সৃষ্টি হৈছিল আৰু উক্ত বিবাদৰ যি পৰিণতি ঘটিল আৰু উক্ত বিবাদৰ সম্পৰ্কে যি ৰায়দান আহিল এই ৰায়দানৰ পিছত সামগ্ৰিক ঘটনাৰ প্ৰবাহ আৰু এই সামগ্ৰিক বাবৰি মছজিদৰ যি বিবাদ এই বিবাদৰ আৰম্ভণি কেনেকৈ হৈছিল আৰু ইয়াৰ লগত কোন কোন পক্ষ জড়িত হৈ আছিল আৰু সামগ্ৰিকভাৱে যি ন্যায় ব্যৱস্থাই যি ন্যায়পালিকাই যি ন্যায় তেওঁলোকে ঘোষণা কৰিলে বা যি ৰায়দান ঘোষণা কৰিলে এই ৰায়দানৰ পৰৱৰ্তী সময়ছোৱাত কোনে কেনেদৰে কি অংশ লাভ কৰিব এই সামগ্ৰিক বিষয় আপোনালোকৰ সৈতে আলোচনা কৰিম বাবৰি মছজিদৰ যি বিবাদ এই বিবাদৰ আৰম্ভণি যদি আমি চাওঁ এই আৰম্ভণি হৈছিল প্ৰায় 1857 চনত সেই সময়ত উত্তৰ প্ৰদেশত সংঘটিত হোৱা এক সাম্প্ৰদায়িক সংঘৰ্ষৰ পৰিণতি স্বৰূপে একাংশ লোকে বাবৰি মছজিদৰ কিছু অংশত তেওঁলোকে আক্ৰমণ কৰিছিল আৰু কিছু অংশ ভাঙি পেলাইছিল কিন্তু সেই বিবাদক বেছি দূৰলৈ যাব দিয়া হোৱা নাছিল সেই সময়ছোৱাত আৰু সেই বিভিন্ন পক্ষৰ সমিলমিলেৰে উক্ত বিবাদক তাতেই পৰিসমাপ্তি ঘটোৱা হৈছিল আৰু বাবৰি মছজিদৰ যিসমূহ অংশ ভাঙি পেলোৱা হৈছিল তাক পুনৰ নিৰ্মাণৰ ব্যৱস্থা কৰা হৈছিল বাবৰি মছজিদৰ যি বিবাদ ভূমিৰ মালিকী স্বত্বক কেন্দ্ৰ কৰি যি বিবাদ সেই বিবাদৰ পোন প্ৰথমবাৰৰ বাবে আদালতৰ মজিয়া পাইছিল 1885 চনত সেই সময়ত নিৰ্মোহী আখৰা নামৰ যি বাবৰি মছজিদৰ মালিকী স্বত্ব দাবী কৰা সংগঠনটি আছিল উক্ত সংগঠনটি উক্ত দলটি নিৰ্মোহী আখৰাৰ ফালৰ পৰা এখন আবেদন কৰা হৈছিল যে বাবৰি মছজিদত পূৰ্বতে এক ৰামৰ জন্মভূমি অঞ্চল আৰু তাত ৰাম মন্দিৰ আছিল বাবৰে উক্ত মন্দিৰ ভংগ কৰি যেহেতু মছজিদ নিৰ্মাণ কৰিছিল সেয়ে তেওঁলোকৰ মালিকী স্বত্ব তেওঁলোকক দিব লাগে আৰু এক নতুনকৈ ৰাম মন্দিৰ নিৰ্মাণৰ বাবে তেওঁলোকক সম্পূৰ্ণৰূপে মালিকী স্বত্ব প্ৰদান কৰিব লাগে কিন্তু সেই সময়ত উক্ত বিবাদৰ পৰিসমাপ্তি তাৰ পৰৱৰ্তী বছৰতে হৈছিল 1886 চনত এই সময়ত ফেজাবাদ জিলা ন্যায়ালয়ৰ তৰফৰ পৰা এক ৰায়দান প্ৰদান কৰা হৈছিল যে যদিও বা উক্ত বিবাদত কিছু দাবী তেওঁলোকৰ দাবী কৰাৰ থল আছে কিন্তু যেহেতু সমগ্ৰ ঘটনা প্ৰবাহ প্ৰায় 300 পৰা 350 বছৰ পুৰণি এই ক্ষেত্ৰত কোনো ধৰণৰ স্পষ্ট প্ৰমাণ বা নথিপত্ৰৰ অভাৱ আছিল সেই সময়ছোৱাত গতিকে উক্ত বিবাদৰ পৰিণতিত তেওঁলোকে ন্যায়পালিকাই সেই সময়ত ন্যায়পালিকাই ৰায়দান প্ৰদান কৰি কৈছিল যে যেহেতু এই সামগ্ৰিক বিষয় বহু পুৰণি গতিকে পুনৰ এনে ধৰণৰ বিতৰ্কৰ সৃষ্টি কৰাৰ কোনো প্ৰয়োজন নাই আৰু সেইবাবে এনে ধৰণৰ বিষয়সমূহ পৰিসমাপ্তি ইয়াতে কৰিব লাগে বুলি তেনেদৰে এক সামগ্ৰিকভাৱে সমগ্ৰ ঘটনা প্ৰবাহ বন্ধ কৰি ৰখা হৈছিল তাৰ পৰৱৰ্তী সময়ছোৱাত বাবৰি মছজিদৰ যি ভূমি এই ভূমিক কেন্দ্ৰ কৰি বিবাদ সৃষ্টি হৈছিল 1936 চনত আৰু 1936 চনত যি বিবাদ এই বিবাদ দুই ধৰণে সংঘটিত হৈছিল পোনপ্ৰথমে 1836 চনত সেই সময়ত বকৰীদৰ সময়ছোৱাত উত্তৰ প্ৰদেশৰ অযোধ্যা অঞ্চলৰ সমীপৱৰ্তী এক অঞ্চলত কোৰবানী দিয়াৰ কেন্দ্ৰ কৰি এক সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি হয় আৰু উক্ত সাম্প্ৰদায়িক সংঘৰ্ষৰ পৰিণতি স্বৰূপে বাবৰি মছজিদৰ একাংশ অংশ ভাঙি পেলোৱা হৈছিল কিন্তু সেই বাবৰি মছজিদৰ অংশ পুনৰ নিৰ্মাণৰ ব্যৱস্থা কৰিলে সেই সময়ৰ ব্ৰিটিছ চৰকাৰে আৰু উক্ত সাম্প্ৰদায়িক সংঘৰ্ষকো তাতেই মখিমূৰ কৰা হৈছিল আৰু সেই সময়ছোৱাতে 1937 চনত পুনৰ এক বাবৰি মছজিদৰ মালিকী স্বত্বক কেন্দ্ৰ কৰি এক বিবাদৰ সৃষ্টি হৈছিল উক্ত বিবাদ কিন্তু সৃষ্টি হৈছিল ওয়াকাফ বোৰ্ডৰ দুটা অংশ চিয়া আৰু সুন্নী ওয়াকাফ বোৰ্ডৰ এই দুয়োটা অংশক কেন্দ্ৰ কৰি আৰু দুয়োটা অংশ চিয়া আৰু সুন্নী ওয়াকাফ দুয়োখন ওয়াকাফ বোৰ্ডে দাবী কৰিছিল যে বাবৰি মছজিদ দৰ মালিকী স্বত্ব চিয়াসকলক দিব লাগে চিয়া ওয়াকাফ বোৰ্ডৰ মতে আৰু সুন্নী ওয়াকাফ বোৰ্ডৰ মতে সুন্নীসকলে সেই মালিকী স্বত্ব লাভ কৰিব লাগে আৰু তেওঁলোকৰ দাবী আছিল মূলতঃ চিয়াসকলৰ দাবী আছিল যেহেতু বাবৰি মছজিদ নিৰ্মাণ কৰা ব্যক্তিগৰাকী যেহেতু মূলতঃ চিয়া সম্প্ৰদায়ৰ আছিল গতিকে চিয়াসকলে এই মালিকী স্বত্ব লাভ কৰিব লাগে আৰু উক্ত বিবাদ সেই সময়ৰ উত্তৰ প্ৰদেশৰ ওয়াকাফ বোৰ্ডৰ যিজন কমিছনাৰ আছিল কমিছনাৰে উক্ত বিবাদৰ গোচৰ গ্ৰহণ কৰিছিল আৰু গোচৰৰ শুনানি কৰিছিল আৰু শুনানি মতে সুন্নীসকলক অৰ্থাৎ সুন্নী ওয়াকাফ বোৰ্ডক বাবৰি মছজিদৰ মালিকী স্বত্ব প্ৰদান কৰা হৈছিল স্বাধীনতাৰ পৰৱৰ্তী সময়ছোৱাত পোন প্ৰথমবাৰৰ বাবে বাবৰি মছজিদক কেন্দ্ৰ কৰি বিবাদৰ সৃষ্টি হৈছিল 1949 চনৰ 22 ডিচেম্বৰ তাৰিখে 1949 চনৰ 22 ডিচেম্বৰ তাৰিখে নিশা কোনো নথকা অৱস্থাত বাবৰি মছজিদত একাংশ ব্যক্তিয়ে তাত প্ৰৱেশ কৰে আৰু ৰামৰ লগতে বহুতো হিন্দু দেৱ-দেৱতাৰ মূৰ্তি বাবৰি মছজিদৰ ভিতৰ অংশত সংস্থাপন কৰা হৈছিল আৰু 23 ডিচেম্বৰৰ ৰাতিপুৱা 6 বজাত যেতিয়া বাবৰি মছজিদৰ ভিতৰত কীৰ্তন কৰা হৈছিল বাবৰি মছজিদৰ ভিতৰত যেতিয়া পূজা কৰা হৈছিল তেতিয়া সমগ্ৰ বিষয় পোহৰলৈ আহিছিল আৰু এই বিষয় পোহৰলৈ অহাৰ লগে লগে বাবৰি মছজিদৰ সেই সময়ছোৱাৰ
ইমামগৰাকীয়ে স্থানীয় থানাত গৈ আবেদন কৰিলে আৰু আবেদনৰ পৰৱৰ্তী সময়ছোৱাত সমগ্ৰ বিষয় আদালতৰ মজিয়া পায় আৰু আদালতত সুন্নী ৱাকাফ বোৰ্ডৰ তৰফৰ পৰা প্ৰস্তাৱ কৰা হৈছিল যে মছজিদৰ ভিতৰত যিসমূহ মূৰ্তি সংস্থাপন কৰা হৈছে সেইসমূহ মূৰ্তি আঁতৰোৱাৰ ব্যৱস্থা কৰিব লাগে কিন্তু সেই সময়ছোৱাত এক উত্তৰ প্ৰদেশ চৰকাৰৰ তৰফৰ পৰা এক তেওঁলোকক কোৱা হৈছিল যে ইতিমধ্যে যিহেতু তাত মূৰ্তিসমূহ স্থাপন কৰা হৈছে আৰু বহুতো লোকৰ তাত সমাগম হৈছে তাৰ পৰা যদি মূৰ্তিসমূহ আঁতৰ কৰা হয় তেনেহলে সমগ্ৰ ৰাজ্যখনৰ সমগ্ৰ ভাৰতবৰ্ষৰ দেশৰ যি নিৰাপত্তাৰ ক্ষেত্ৰত কিন্তু এক ভাবুকিৰ সৃষ্টি হ'ব পাৰে বা সাম্প্ৰদায়িক সংঘৰ্ষৰ দৰে পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে আৰু সেয়েহে মূৰ্তিসমূহ তাৰ পৰা আঁতৰ নকৰাই সেই সময়ত শ্ৰেয় বুলি তেওঁলোকে উল্লেখ কৰিছিল আৰু তাক গ্ৰহণ কৰিছিল ন্যায়ালয়ে আৰু অনিৰ্দিষ্ট কাললৈকে বাবৰি মছজিদৰ দৰ্জা বন্ধ কৰি দিয়াৰ ব্যৱস্থা কৰা হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ছোৱাৰ পৰাই ৰামলালা যি বিশ্ব হিন্দু পৰিষদক প্ৰতিনিধিত্ব কৰে নিৰ্মোহী আখৰা আৰু সুন্নী ৱাকাফ বোৰ্ডৰ মাজত বিভিন্ন গোচৰ তৰা হৈছিলে বাবৰি মছজিদৰ সেই ভূমিৰ মালিকী স্বত্বক লৈ আৰু এনেদৰে সমগ্ৰ বিষয় আগবাঢ়িছিলে 1984 চনলৈ এনেদৰে তেওঁলোকৰ মাজত বিভিন্ন সময়ত গোচৰ তৰাতৰিৰ এক প্ৰতিযোগিতা চলিছিলে কেতিয়াবা যদি ৰামলালাৰ তৰফৰ পৰা কেতিয়াবা যদি সুন্নী ৱাকাফ বোৰ্ডৰ তৰফৰ পৰা কেতিয়াবা নিৰ্মোহী আখৰাৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ তেওঁলোকৰ গোচৰ তৰা হৈছিলে আৰু অৱশেষত 1986 চনত সেই সময়ছোৱাৰ ফৈজাবাদ জিলা ন্যায়াধিকৰণৰ তৰফৰ পৰা এক গোচৰৰ ৰায়দানৰ ভিত্তিত কোৱা হৈছিলে আৰু সেই সময়ত কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰাও কোৱা হৈছিলে যে বাবৰি মছজিদৰ যদি সেই সময়ছোৱাত দৰ্জা খুলি দিয়া হয় বাবৰি মছজিদৰ দুৱাৰ খুলি দিয়া হয় তেনেহলে কোনো ধৰণৰ সাম্প্ৰদায়িক সংঘৰ্ষ অথবা ল এণ্ড অৰ্ডাৰৰ কোনো ধৰণৰ সিচুৱেশ্যন বা ল এণ্ড অৰ্ডাৰৰ কোনো পৰিবেশ বিনষ্ট নহয় আৰু সেই প্ৰতিশ্ৰুতি দিয়াৰ পৰৱৰ্তী সময়ছোৱাত উক্ত বাবৰি মছজিদৰ যি বন্ধ দুৱাৰ প্ৰায় 37 বছৰৰ পিছত পুনৰ খুলি দিয়াৰ ব্যৱস্থা কৰা হৈছিল আৰু আটাইতকৈ উল্লেখযোগ্য বিষয় এই যি বাবৰি মছজিদৰ দুৱাৰ খোলাৰ ব্যৱস্থা কৰা হৈছিল এই দুৱাৰ খোলাৰ সময়ছোৱা সমগ্ৰ ঘটনাৱলী কিন্তু দূৰদৰ্শনৰ জৰিয়তে প্ৰচাৰ কৰা হৈছিল আৰু সেই সময়ছোৱাত দেশৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীক বিশ্ব হিন্দু পৰিষদ ভাৰতীয় জনতা পাৰ্টি আদিৰ দৰে হিন্দুত্ববাদী যিসমূহ দল সংগঠন আছে সেই দল সংগঠনসমূহে তেওঁলোকক ৰাজীৱ গান্ধী এক হিন্দুত্ববাদী তুষ্টিকৰণৰ ৰাজনীতি কৰিবলৈ গৈ এনে ধৰণৰ কাৰ্যসমূহ গ্ৰহণ কৰিছে বুলি বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছিলে আৰু যেতিয়া এই সমগ্ৰ দুৱাৰ খুলি দিয়া হ'ল আৰু তাৰ পৰৱৰ্তী সময়ছোৱাৰ পৰা 1989 চনৰ পৰা বাবৰি মছজিদত যে বিবাদমান ভূমি সেই বিবাদমান ভূমি আৰু বিবাদমান যি মুধচ আছিল সেই মুধচৰ সমীপৱৰ্তী কোনো অঞ্চলত ৰামৰ বাবে এক মন্দিৰ প্ৰস্তুত কৰা ৰাম মন্দিৰ প্ৰস্তুত কৰাৰ বাবে শ্ৰীৰাম লিখা বিভিন্ন ইটাসমূহ তালৈ লৈ যোৱা হৈছিল 1992 চনৰ ডিসেম্বৰ মাহত অযোধ্যাত মিলিত হৈছিল সেই সময়ত ভাৰতীয় জনতা পাৰ্টিৰ এলকে আদৱানী বিশ্ব হিন্দু পৰিষদৰ নেতাসকল অশোক সিংঘল দৰে নেতাসকল আৰু অন্যান্য যিসমূহ হিন্দুত্ববাদী সংগঠন আছিল কৰ সেৱকসকল আছিল তাত প্ৰায় লক্ষাধিক লোক উপস্থিত হৈছিল আৰু এই লক্ষাধিক লোকৰ সমাগমৰ মাজতে 6 ডিসেম্বৰ তাৰিখে অৰ্থাৎ 1992 চনৰ 6 ডিসেম্বৰ তাৰিখে বাবৰি মছজিদৰ যি মূল মুধচ ভাঙি দিয়া হৈছিল আৰু এই মুধচ ভাঙি দিয়া সমগ্ৰ ঘটনাৰ পৰৱৰ্তী সময়ছোৱাত সমগ্ৰ দেশতে এক সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টি হৈছিল বহুতো লোকৰ প্ৰাণ গৈছিল আৰু এই সমগ্ৰ ঘটনা তদন্তৰ বাবে ন্যায়ালয়ৰ দ্বাৰা 1992 চনৰ 16 ডিসেম্বৰ তাৰিখে অৰ্থাৎ সমগ্ৰ ঘটনা সংঘটিত হোৱাৰ 10 দিন পিছত জাষ্টিস মনমোহন সিং লিব্ৰাহামৰ নেতৃত্বত এখন তদন্ত কমিটি গঠন কৰি দিয়া হৈছিল আৰু সেই সময়ত জাষ্টিস মনমোহন সিং লিব্ৰাহাম আছিলে পাঞ্জাব আৰু হাৰিয়ানাৰ উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু তেওঁৰ নেতৃত্বত গঠন কৰা কমিটিৰ প্ৰতিবেদন দাখিল কৰিবলৈ কোৱা হৈছিল আৰু প্ৰায় 17টা বছৰ অতিক্ৰম কৰাৰ পিছত 1992 চনৰ পৰৱৰ্তী সময়ছোৱাত তেওঁ 17 বছৰ ধৰা এক তদন্তৰ অন্তত প্ৰায় 900 পৃষ্ঠাতকৈ অধিক পৃষ্ঠাজোৰা এক প্ৰতিবেদন 2009 চনত সেই সময়ৰ দেশৰ প্ৰধানমন্ত্ৰী মনমোহন সিং আৰু চৰকাৰৰ ওচৰত তেওঁ দাখিল কৰিছিল আৰু এই সমগ্ৰ ঘটনা প্ৰবাহৰ মাজতেই
বিভিন্ন গোচৰ চলি আছে গোচৰসমূহ চলি থকাৰ সময়ছোৱাতেই 2002 চনত আৰ্কিঅলজিক্যাল সাৰ্ভে অফ ইণ্ডিয়া অৰ্থাৎ ভাৰতীয় পুৰাতত্ত্ব বিভাগৰ দ্বাৰা এই সমগ্ৰ যি বিবাদমান ভূমি এই বিবাদমান ভূমিত আসলতে নিৰ্মোহী আখৰা অথবা ৰামলীলাই দাবী কৰাৰ দৰে কোনো মন্দিৰৰ অৱশেষ আছিল নেকি বা অন্য কোনো অৱশেষ পোৱা গৈছিল নেকি সেইসমূহৰ অধ্যয়ন কৰিবলৈ তেওঁলোকক কোৱা হৈছিল আৰু সেই অধ্যয়নৰ অন্তত 2003 চনত আৰ্কিঅলজিক্যাল সাৰ্ভে অফ ইণ্ডিয়া নিজৰ প্ৰতিবেদন দাখিল কৰিছিল আৰু উক্ত প্ৰতিবেদন তেওঁলোকে উল্লেখ কৰিছিল যে বাবৰি মছজিদ যেটো অঞ্চলত নিৰ্মাণ কৰা হৈছিল উক্ত অঞ্চলৰ তলত 2000 বছৰ পুৰণি কোনো ভগ্নাৱশেষ পোৱা গৈছিল কিন্তু সেই ভগ্নাৱশেষ কিহৰ প্ৰকৃত ভগ্নাৱশেষ তাক লৈ ডিমতৰ সৃষ্টি হৈছিল আৰ্কিঅলজিক্যাল সাৰ্ভে অফ ইণ্ডিয়াৰ সেই সকল সদস্যসকলৰ মাজত আৰু তেওঁলোকে নিজৰ প্ৰতিবেদনত কৈছিল যে যদিও বা সেই ভগ্নাৱশেষক লৈ কোনো মানে স্পষ্ট কি ভগ্নাৱশেষ কিহৰ ভগ্নাৱশেষ সেই সম্পৰ্কে কোৱা টান কিন্তু তেওঁলোকে এটা কথা স্পষ্ট ৰূপত কৈছিল যে মুছলমান নিৰ্মাণকাৰীসকলৰ দ্বাৰা যিসমূহ নিৰ্মাণ কৰা হৈছিল তাৰ লগত কোনো ধৰণৰ মিল পোৱা যোৱা নাছিলে গতিকে তেওঁলোকে এটা কথা স্পষ্ট ৰূপত কৈছিল যে তাত যদিও বা মন্দিৰৰ কোনো তেওঁলোকে স্পষ্ট ৰূপত মন্দিৰ থকা বুলি কোৱা নাছিল কিন্তু তেওঁলোকে এটা কথা স্পষ্ট কৰি দিছিল যে সেই যি পুৰাতত্ত্ব বিভাগে লাভ কৰিছিল তথ্যসমূহ সেই তথ্যত তেওঁলোকে এটা কথা স্পষ্ট কৰিছিল যে তাত কোনো মুছলমান নিৰ্মাণকৰ্তাসকলৰ দ্বাৰা নিৰ্মাণ কৰা কোনো সামগ্ৰীৰো কিন্তু ভগ্নাৱশেষ তেওঁলোকে পোৱা নাছিল আৰু ঠিক তেনেদৰে 2010 চনত এলাহাবাদ উচ্চ ন্যায়ালয়ৰ এক ৰায়দান এই সমগ্ৰ ঘটনা প্ৰবাহৰ ওপৰত প্ৰদান কৰা হৈছিল আৰু উক্ত ৰায়দানত কোৱা হৈছিল যে নিৰ্মোহী আখৰা ৰামলীলা বিৰাজমান আৰু সুন্নী ওয়াকাফ বোৰ্ড এই যে তিনিওটা দাবী কৰা পক্ষ আছে এই দাবী কৰা তিনিওটা পক্ষৰ মাজত বাবৰি মছজিদৰ যি বিবাদমান ভূমি সেই বিবাদমান ভূমি তেওঁলোকৰ মাজত সমানে ভাগ কৰি দিয়া হৈছিল কিন্তু উক্ত যি উক্ত ৰায়দানক লৈ তিনিওটা পক্ষৰ সন্তুষ্টি প্ৰকাশ কৰা নাছিল আৰু তেওঁলোকৰ তিনিওটা পক্ষই উচ্চতম ন্যায়ালয়ৰ ওচৰত আবেদন কৰিছিল আৰু উচ্চতম ন্যায়ালয়ত এই সম্পৰ্কে তেওঁলোকে কৰা আবেদনৰ শুনানি 2017 চনত সেই সময়ৰ মুখ্য ন্যায়াধীশ ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ দীপক মিশ্ৰৰ নেতৃত্বত গ্ৰহণ কৰা হৈছিল কিন্তু পৰৱৰ্তী সময়ছোৱাত তেওঁৰ অৱসৰ গ্ৰহণৰ পৰৱৰ্তী সময়ছোৱাত অসম সন্তান অৰ্থাৎ উচ্চতম ন্যায়ালয়ৰ বৰ্তমানৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে যেতিয়া তেওঁৰ কাৰ্যভাৰ গ্ৰহণ কৰিছিল কাৰ্যভাৰ গ্ৰহণ কৰাৰ পৰৱৰ্তী সময়ছোৱাত 8 জানুৱাৰী তাৰিখে পোনপ্ৰথমবাৰৰ বাবে 2019 চনৰ 8 জানুৱাৰী তাৰিখে তেওঁ বাবৰি মছজিদৰ যি বিবাদ আৰু এই তিনিওটা পক্ষৰ ফালৰ পৰা যি আবেদন কৰা হৈছিল উক্ত আবেদনৰ শুনানি গ্ৰহণ কৰিছিল আৰু তেওঁ সেই সময়ছোৱাত 5 জনীয়া এখন সাংবিধানিক বিচাৰপীঠলৈ সমগ্ৰ গোচৰ পঠিয়াই দিছিল আৰু সাংবিধানিক বিচাৰপীঠৰ তদন্তৰ বা শুনানিৰ গ্ৰহণৰ পৰৱৰ্তী সময়ছোৱাত বাবৰি মছজিদৰ যি বিবাদ এই বিবাদৰ মীমাংসাৰ বাবে তেওঁ ব্যৱস্থা কৰিছিল 8 মাৰ্চ তাৰিখে পোনপ্ৰথমবাৰৰ বাবে সাংবিধানিক বিচাৰপীঠ মিলিত হয় আৰু সাংবিধানিক বিচাৰপীঠে তিনিওটা পক্ষৰ মাজত আলোচনাৰ মাধ্যমেৰে উক্ত বিবাদৰ মীমাংসাৰ বাবে তেওঁলোকে অনুৰোধ কৰিছিল আৰু অনুৰোধ কৰি তেওঁলোকে ব্যৱস্থা কৰি দিছিল কিন্তু প্ৰায় 8 সপ্তাহ জোৰা এক আলোচনাৰ অন্ততো তিনিওটা পক্ষৰ সৈতে আলোচনা কৰাৰ অন্ততো উক্ত বিবাদৰ কোনো আলোচনাৰ মাধ্যমেৰে সমাধান সূত্ৰ নোলাল আৰু তাৰ পৰৱৰ্তী সময়ছোৱাত জুন মাহলৈ এই সমগ্ৰ আলোচনা প্ৰক্ৰিয়া আগবঢ়াই নিবলৈ কোৱা হৈছিল কিন্তু তাৰ পৰৱৰ্তী 15 আগষ্টলৈকে সময়সীমা বৃদ্ধি কৰা হৈছিল যদিও কোনো ধৰণৰ সমাধান সূত্ৰ নোলাল আৰু ধৰণৰ সমাধান সূত্ৰ নোলোৱাৰ পৰিপ্ৰেক্ষিতত সাংবিধানিক বিচাৰপীঠে শুনানি গ্ৰহণ কৰিবলৈ বাধ্য হয় প্ৰায় 40 দিন ধৰা এক শুনানি গ্ৰহণ কৰা হয় 16 অক্টোবৰ তাৰিখে শুনানিৰ অন্তিমটি শুনানি গ্ৰহণ কৰা হয় আৰু 16 অক্টোবৰ তাৰিখত শুনানি গ্ৰহণ কৰাৰ পৰৱৰ্তী সময়ছোৱাত 9 নৱেম্বৰ তাৰিখে ভাৰতবৰ্ষৰ ইতিহাসৰ সৰ্বকালৰ সৰ্বদীঘল এই যি বিবাদ এই বিবাদৰ মীমাংসা কৰি এক ৰায়দান প্ৰদান কৰা হয় এই ৰায়দান প্ৰদান কৰা হয় প্ৰায় 175 বছৰীয়া এই বিবাদমান ভূমিৰ ৰায়দান প্ৰদান কৰাৰ পৰৱৰ্তী সময়ছোৱাত কোনে কি লাভ কৰিলে কোনে কি হেৰুৱালে সেই সম্পৰ্কে যদি আমি লেখাজোখা বিচাৰি চাওঁ তেনেহলে উচ্চতম ন্যায়ালয়ৰ যি সাংবিধানিক বিচাৰপীঠ আছিল সাংবিধানিক বিচাৰপীঠ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ অধ্যক্ষ কৰা সেই সাংবিধানিক বিচাৰপীঠে আগবঢ়োৱা ৰায়দান অনুসৰি
যি তিনিটা পক্ষ আছিলে বাবৰি মছজিদৰ ভূমিক কেন্দ্ৰ কৰি দাবী কৰা এই তিনিটা পক্ষৰ নিৰ্মোহী আখৰাক তেওঁলোকৰ যি দাবী সেই দাবীৰ পৰা তেওঁলোকৰ উচ্চতম ন্যায়ালয়ৰ ৰায়দানত কোৱা হয় যে নিৰ্মোহী আখৰা কোনো ধৰণৰ দাবী গ্ৰহণ কৰা নহল অৰ্থাৎ মূলত দুটা পক্ষৰ মাজতে এই সমগ্ৰ বিবাদৰ আলোচনা কৰা হয় ৰামলালা বিৰাজমান আৰু সুন্নী ৱাকাফ বৰ্ডৰ মাজত এই তেওঁলোকৰ যি বিবাদ এই বিবাদসমূহ দুইটা পক্ষ বুলি গণ্য কৰে আৰু এই দুইটা পক্ষৰ যিসমূহ তথ্য আগবঢ়াইছিল যিসমূহ 40 দিনত শুনানি গ্ৰহণ কৰা হৈছিল এই শুনানিৰ অন্তত বাবৰি মছজিদ থকা যি অংশ বিজি বিবাদমান ভূমি উচ্চতম ন্যায়ালয়ে শেহত সেই ভূমিৰ মালিকীস্বত্ব প্ৰদান কৰে ৰামলীলা বিৰাজমানক আৰু সুন্নী ৱাকাফ বৰ্ডক অতিৰিক্তভাৱে অযোধ্যা চহৰৰ মাজমজিয়াতে কোনো অঞ্চলত 5 একৰ ভূমি প্ৰদান কৰিবলৈ ৰায় প্ৰদান কৰে যি নিৰ্মোহী আখৰাই পোন প্ৰথমবাৰৰ বাবে 1857 চনত 1885 চনত সমগ্ৰ বিষয় ন্যায়ালয়ৰ মজিয়ালৈ লৈ গৈছিল সেই নিৰ্মোহী আখৰাক শেহতীয়াভাৱে যি ৰায়দান প্ৰদান কৰিছে সাংবিধানিক বিচাৰপীঠৰ জৰিয়তে উক্ত সাংবিধানিক বিচাৰপীঠে নিৰ্মোহী আখৰাক কিন্তু তেওঁলোকৰ দাবীৰ পৰা সম্পূৰ্ণৰূপে খাৰিজ কৰে আৰু সমগ্ৰ বিষয় ইমানতেই অন্ত পৰে আৰু ইয়াৰ পৰৱৰ্তী সময়ত বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন মিশ্ৰিত প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে সৰ্বসাধাৰণ লোকৰ মাজত যদিও বা উচ্চতম ন্যায়ালয়ৰ এই ৰায়দানক কেন্দ্ৰ কৰি সকলোৱে আকোৱালি লৈছে উচ্চতম ন্যায়ালয়ৰ ৰায়দানক কিন্তু ৰাজনৈতিক নেতাসকলে ইয়াত ৰাজনৈতিক পাখা খেলৰ মাজত আবদ্ধ কৰাৰ কিছু আমি উদাহৰণ দেখিবলৈ পাইছো ইতিমধ্যে আৱাজউদ্দিন ওৱেচিৰ দৰে নেতাসকলে উচ্চতম ন্যায়ালয়ৰ ৰায়দানক সমালোচনা কৰিছে আনহাতে বিজেপি অথবা আৰএছএছ অথবা অন্যান্য বিশ্ব হিন্দু পৰিষদৰ নেতাসকলে এই সমগ্ৰ বিষয়ক আকোৱালি লৈছে আনহাতে দেশৰ সৰ্বসাধাৰণ মুছলমান সমাজেও এই যি সমগ্ৰ ৰায়দান এই ৰায়দানক লৈ মিশ্ৰিত প্ৰতিক্ৰিয়া প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে অধিকাংশই যত উচ্চতম ন্যায়ালয়ৰ ৰায়দানত সন্তুষ্ট কিছু অংশই কিন্তু উচ্চতম ন্যায়ালয়ৰ ৰায়দানক অসন্তুষ্টি ব্যক্ত কৰিছে মুছলমান লয়াৰ্ছ এছ'চিয়েশ্যন নামৰ এটা সংস্থাই এনডিটিভিৰ প্ৰতিবেদন অনুসৰি উচ্চতম ন্যায়ালয়ৰ তেওঁলোকে পুনৰ আবেদন কৰাৰ কথা চিন্তা কৰিম বুলি তেওঁলোকে ব্যক্ত কৰিছে এনে ধৰণৰ এক মিশ্ৰিত প্ৰতিক্ৰিয়াৰ মাজেৰে প্ৰায় 175 বছৰীয়া এই দীঘলীয়া পৰিক্ৰমাৰ অন্ত পৰিব বুলি আমি আশা কৰিব পাৰো আশা কৰিছো যাতে সকলোৱে শান্তি বৰ্তাই ৰাখক সকলোৱে এই যি বিতৰ্কিত আৰু এই বিবাদমান বিষয়ৰ প্ৰতি সংবেদনশীল হওক আৰু ভাৰতবৰ্ষৰ যি ঐক্য যি মিলাপ্ৰীতি সেই মিলাপ্ৰীতিৰ মাজেৰে সকলো বিষয় সমাধানৰ মজিয়ালৈ লৈ যাওক আৰু সকলোৱে সুন্দৰভাৱে জীৱন যাপন কৰক